আশা কৰোঁ সকলো। চ' ইয়াতে আমি চাহ বাগিচা দেখি আমি আধা ৰাস্তাতে নমি অলপ ফটো উঠিলোঁ। বহুত ধুনীয়া লাগিলে জেগাখিনি, সেইকাৰণে আমি গোটেইকেইজনী ফ্ৰেণ্ডে আমি ইয়াতে ফটো উঠিলোঁ কেইটামান। মই আপোনালোকক লাষ্টত দেখুৱাম কি কি ফটো উঠিলোঁ। চ' আমি ফাৰ্ষ্ট গেটখন পাৰ হ'লোঁ। চ' এইটো হৈছে পিকনিক প্লেচ, পিকনিক প্লেচৰ গেট হয়। আমি ইয়াতে নাযাওঁ, আমি মেলাটো যাবৰ বাবে আমি অলপ আগত যাব লাগিব। তাৰ গেট বেলেগ আৰু এইটো বেলেগ। পাম আৰু বেছি দূৰ নাই, মই আপোনালোক দেখুৱাই গৈ থাকিম। চ' ফাইনেলি আমি পালোঁ। বাপৰে, পাৰ্কিং প্লেচত জাগা নোহোৱা হৈছে, ইমানেই গাড়ী হৈছে, তাতে থ'বলৈ বহুত প্ৰব্লেম হৈছিলে আমাৰ পাৰ্ক। চ' ফাইনেলি আমি আহি পালোঁ। ইয়াতে বহুত গাড়ী আছে, বহুত মানুহ, পাৰ্কিং কৰিবলৈ জাগা নহয়। গাড়ীৰ পাৰ্কিং হৈ গ'ল, এতিয়া বলকচোন যাওঁ, কি কি দেখুৱাওঁ আপোনালোক, কি কি দেখুৱাব পাৰোঁ, মই গোটেইবোৰ আপোনাক দেখুৱাবলৈ চেষ্টা কৰিম। এতিয়া আমি গৈ আছোঁ নাৱত উঠিবলৈ, আৰু তাৰে আগত এই গেটখন চাওক, ইমান ধুনীয়া গেট বনাইছে ইয়াতে। আৰু বাপৰে, মানুহ চাওকচোন কিমান মানুহ হৈছে। কৰোণা হৈছে যদিও মানে মানুহ বহুতেই বেছি হৈছে, নিউ ইয়েৰ হিচাপত আহিছে চবে সকলোৱে। আৰু ইয়াত সুন্দৰ ঘৰ এখন বনাইছে, চাওক নাৱত উঠিবলৈ কিমান মানুহ হৈছে। ইয়াত বহুত ধুনীয়া লাগিছে, এই ঠাইডোখৰ বহুত ধুনীয়া আছিলে, নাৱত উঠিবৰ বাবে মানুহ বহুত ভিৰ আছিলে তাতে। চ' এয়া ভিউ চাওক, কিমান ধুনীয়া ভিউ। এতিয়া আমি গৈ আছোঁ নাৱত উঠিবলৈ, বহুত ভয় লাগি আছিলে ফাৰ্ষ্ট টাইম, বাট উঠাৰ পিছত বহুত বেছি ভাল লাগিলে। আপুনিও যদি আহিবৰ বাবে ভাবি আছে তেনেহ'লে আহক, আৰু মাত্ৰ 50 টকা টিকেট ইয়াতে উঠিবলৈ, বহুত ভাল লাগে। আৰু 4 তাৰিখলৈ আছে, এতিয়াও টাইম আছে, আপুনি আহিব পাৰে। Thank you.
এতিয়া মেলাত আহিছোঁ যেতিয়া এইবোৰ বস্তু নোচোৱা কিন্তু কেনেকৈ যাওঁ, কি কি বস্তু ওলাইছে মই আপোনালোকক দেখুৱাম। বহুতো খেলা বস্তু, ইয়াতে ট্ৰেডিশ্যনেল ফুড, ট্ৰেডিশ্যনেল ড্ৰেছ, বহুতো বস্তু ইয়াতে ওলাইছে। বহুত ভাল লাগিলে, বহুতো বস্তু পাব ইয়াতে, বহুত খোৱা বস্তু ওলাইছে। আপোনাৰ পৰ্ক, মিছা মাছ, কিবা কিবি ওলাইছে ইয়াতে। আজিলৈ ইমানেই, আশা কৰোঁ আপোনালোকক আজিৰ ভিডিঅ'টো ভাল লাগিলে।